আৰু যেতিয়া মোদী চৰকাৰে প্ৰকাশ কৰিছিল ইয়াতে স্পষ্টকৈ লেখা আছে এনচিআইডি আৰু এমএছআইডি দ্বাৰা এপ্ৰুভাইড ভালকে দেখাৰ দেখাৰ যিকোনো জায়গা আৰু যিকোনো ৰাজ্যত মানে চাকৰি কৰিবলৈ উপলব্ধ বৈধ হয় স্পষ্টকৈ লেখা আছিল আৰু ইয়াতে লেখা আছে দুই বছৰৰ সুজুলি স্পষ্টকৈ লেখা আছে এইটো আৰু আপোনালোকে চাব আৰু প্ৰথম বৰ্ষত 4,500 টকা আৰু দ্বিতীয় বৰ্ষত 6,000 টকা এডমিশ্যন ফিজ লৈছে আমাৰ পৰা আমাৰ পৰা লৈছে আৰু দুৰ্ভাগ্য কথা অসমৰ শিক্ষামন্ত্ৰী আছিল তেতিয়া হিমন্ত বিশ্ব শৰ্মা আৰু শিক্ষামন্ত্ৰী আছিল নাই নাই মুখ্যমন্ত্ৰী আছিল সৰ্বানন্দ সোণোৱাল ছাৰ আৰু শিক্ষামন্ত্ৰী আছিল হিমন্ত বিশ্ব শৰ্মা হিমন্ত বিশ্ব শৰ্মা ছাৰৰ আমাৰ এনএছৰ এখন ৰিজনেল ডিৰেক্টৰ অফিচ আছে যদি গুৱাহাটীত যদি এইটো ভুৱাই আছিল আপোনালোকে কিয় ৰিজনেল ডিৰেক্টৰ অফিচ গুৱাহাটীত দিলে আৰু আপোনালোকে আৰু এটা এডভাৰ্টাইজত উল্লেখ কৰিছে যিটো বেপাৰমেণ্ট বেপাৰমেণ্টটো এবাৰ সেই বোলে প্ৰযোজ্য হ'ব কিন্তু আপোনালোকৰ এডভাৰ্টাইজত স্পষ্টকৈ লেখা আছিল এবাৰ এডমিশ্যন লোৱাৰ পিছত নবাৰ এক্সাম দিব পাৰে আপোনালোকে এটা ৰুল বনাব 6-7 বছৰ চলিব তাৰপিছত 7 বছৰ পিছত কিবা এটা কোটে ৰাই দিব এইটো ইনভেলিড কিন্তু আমাৰ কি কথা হ'ল আমাৰ জীৱনটো 50 বছৰীয়া ছাৰ আমাৰ জীৱনটো 100 বছৰীয়া নহয়তো 6 বছৰ পিছত কিবা এটা ইনভেলিড কৰিব এটা মাৰি দিব আমি মৰিব লগা কিয় আছো তাৰ আমি এনে যাওঁ আমাৰ ভগৱান জীৱন শিক্ষামন্ত্ৰী